হাই হেল্ল' নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো থাৰ্ড ছেমিষ্টাৰৰ ফৰ্ম ফিলাপৰ কথা চলি আছিলে, যিহেতু আপোনালোকক অলৰেডি নটিচত জনাই দিছিলে যে আপোনালোকৰ 17 বা 18 তাৰিখৰ পৰা আপোনালোকৰ যিটো ফৰ্ম ফিলাপৰ প্ৰচেছ সেইটো ষ্টাৰ্ট হৈছিলে, কিন্তু অনলাইনত আপোনালোকে যেতিয়া ফৰ্ম ফিলাপ কৰিবলৈ যায় ঠিক সেইটো মুহূৰ্তত কিন্তু আপোনালোকে যেতিয়া এক্সাম ফৰ্মত ক্লিক কৰে তেতিয়া কিন্তু আপোনালোকে ফৰ্ম নট অপেন বুলি দেখুৱাই থাকে। চ' সেইটো প্ৰব্লেমটো ছল্ভ হৈ গৈছে, কাৰণ এতিয়া লিংকটো এক্টিভেট হৈছে। আপোনালোকে যিসকলে ইতিমধ্যে এপ্লাই কৰা নাই তেওঁলোকে এতিয়া এপ্লাই কৰিব পাৰিব। থাৰ্ড ছেমিষ্টাৰৰ যিটো ফৰ্মৰ কথা তাতে আপোনালোকে বেটাৰমেণ্টৰো ফৰ্ম ফিলাপ কৰিব পাৰিব। আকৌ যিসকলে এইবাৰ ফৰ্ম ফিলাপ কৰিব বিচাৰিছে অৰ্থাৎ ৰেগুলাৰ ষ্টুডেণ্ট তেওঁলোকেও ফৰ্ম ফিলাপ কৰিব পাৰিব। চ' তাৰ কাৰণে আপোনালোকে ইয়াতে জাষ্ট এক্সাম ফৰ্ম যিটো অপশ্যন আছে সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব লাগিব। চ' এক্সাম ফৰ্মত আপোনালোকে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহি যাব। চ' ইণ্টাৰফেচখিনি অহাৰ পিছত আপোনালোকে এইখিনি গোটেইখিনি ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগিব। তো ফাৰ্ষ্ট অপশ্যনটো হ'ল আপোনালোকে ইয়াতে যদি চাই ইয়াতে কৈছে মিডিয়াম অফ এক্সাম। এই মিডিয়াম অফ এক্সামটো আপোনালোকৰ যদি ইংলিছ হয় ইংলিছ আৰু অসমীয়া হ'লে অসমীয়া আপোনালোকে ছিলেক্ট কৰিব। চ' মই ইংলিছ ছিলেক্ট কৰি দিলোঁ। তাৰপিছত আপোনালোকৰ ইয়াত আছে ক্লিক হেয়াৰ টু ছিলেক্ট জেনেৰিক আৰু ইলেক্টিভ ছাবজেক্ট এণ্ড স্কিল এনহেঞ্চমেণ্ট ছাবজেক্ট। আপোনালোকে এইটো ছিলেক্ট কৰি ল'ব লাগিব। চ' ফাৰ্ষ্টতে মই ওপৰতো ছিলেক্ট কৰি ল'ম। ইয়াতে ওপৰতো আপোনালোকৰ কোৰ্চ অনুযায়ী আপোনালোকে ছিলেক্ট কৰি ল'ব। যদি আৰ্টছ হয় আৰ্টছ তেতিয়াহ'লে, আৰু যদি আপোনাৰ এছামিছ অনাৰ্ছ থাকে বা বেংগলী অনাৰ্ছ থাকে, যিসকলৰ যি ছাবজেক্টত অনাৰ্ছ আছে সেই হিচাপে আপোনালোকে ইয়াতে ছিলেক্ট কৰি ল'ব। চ' ছাবজেক্ট এটা ছিলেক্ট কৰি লৈ তাৰপিছত আপোনালোকে ইয়াতে ক্লিক প্লিজ ছিলেক্ট স্কিল এনহেঞ্চমেণ্ট ছাবজেক্ট আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব। চ' ক্লিক কৰি ইয়াতে আপোনালোকৰ ছাবজেক্ট অনুযায়ী যিটো ডিপাৰ্টমেণ্টৰ হয় আপুনি সেই ছাবজেক্ট অনুযায়ী আপোনালোকে ইয়াতে ছিলেক্ট কৰিব। চ' মই কেমিষ্ট্ৰি দি দিলোঁ ইয়াতে। দিয়াৰ পিছত আপোনালোকে ইয়াতে গেট পেপাৰ্ছ বুলি অপশ্যন আছে, এই অপশ্যনটো আপোনালোকে ক্লিক কৰিব। চ' ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ পেপাৰবিলাক চাব পাৰিব। ঠিক আছে, ইয়াতে গোটেইখিনি দিয়া আছে। ফাৰ্ষ্ট যিখিনি আছে পেপাৰ কোড এইচ কোৰ্চ ইয়াতে চাব পাৰিছে। মেথমেটিক্সৰ কাৰণে এইখিনি আৰু কেমিষ্ট্ৰিৰ কাৰণে এইখিনি। চ' এনেকৈ দি, যিহেতু মোৰ একচুৱেলি আছিলে আপোনাৰ মেথমেটিক্স, চ' মেথমেটিক্সটো মোৰ মেইন ছাবজেক্টটো থাকিব আৰু ইয়াতে আপোনাৰ এই কেমিষ্ট্ৰিটো ইলেক্টিভ ছাবজেক্ট হিচাপে ইয়াতে থাকি যাব। আৰু ইয়াতে মই যিকোনো এটা ছিলেক্ট কৰিব পাৰিম। প্লিজ ছিলেক্ট এনি ওৱান, ইংলিছ বা IT স্কিলছ অফ কেমিষ্ট্ৰি, তাৰপিছত আপোনাৰ ইয়াতে বেচিক এনালিটিকেল কেমিষ্ট্ৰি। চ' এনেকৈ মই যিকোনো এটা ছিলেক্ট কৰি আপোনাৰ ইয়াতে ছেমিষ্টাৰটো ছিলেক্ট কৰিব লাগিব। যদি ইফ ইউ ৱান্ট টু ৰিপিট এক্সাম দিব বিচাৰে তেতিয়াহ'লে এইটো ছিলেক্ট কৰি আপোনালোকে ইয়াতে জাষ্ট চিম্পলি ছাবমিট এক্সাম ফৰ্ম। চ' এইটোত ক্লিক কৰি দিলে আপোনাৰ পে অপশ্যনটো আহি যাব। কিন্তু মই এইখিনিত আপোনালোকক এটা কথা জনাই দিওঁ, মোবাইলত যিহেতু এই কামটো আপোনালোকে কৰিবলৈ খুবেই প্ৰব্লেম ফেচ কৰিব, গতিকে আপোনালোকে যদি পাৰে অলপ কম্পিউটাৰৰ দোকানত গৈ আপোনালোকে ফৰ্ম ফিলাপটো কৰিবলৈ যত্ন কৰক। তাতে 50 টকা এটা দিলেও একো প্ৰব্লেম নাই, কিন্তু যদি ফৰ্ম ফিলাপ কৰাত অলপ আপোনালোকৰ ভুল হৈ যায় তেতিয়াহ'লে কিন্তু আপোনালোকৰ বহুত প্ৰব্লেম হ'ব পাৰে। চ' এইটো আছিলে আজি ইনফৰ্মেশ্যন। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। লগ পাম পৰৱৰ্তী ভিডিঅ'ত। আজিৰ কাৰণে এইখিনিৰ বাবে টেক কেয়াৰ। জয় অসম।